নমস্কাৰ বন্ধুসকল, মই আজি এটা নতুন বস্তু এটাৰ ওপৰত আপোনালোকক দেখাবলৈ আহিছোঁ। কথাটো হ'ল, মোৰ পিছফালে দেখিছে নহয়, এইটো এটা গৰু, গোমাতা পৰি আছে ৰাস্তাটোৰ কিনাৰত। এইটো এটা সদায় ব্যস্ত জনবহুল পথ। এই পথটোত ৰাতি এনেকৈ বহুদিন দেখিছোঁ মই গৰু এটা পেলাই থৈ যায় মানুহবিলাকে। এতিয়া কথাটো হ'ল, এইকেইদিন পিছত এইটো পচিব, গেলিব, ইয়াৰ গোন্ধ দুৰ্গন্ধত আমি আঁতৰিব নোৱাৰোঁ। ইয়াতে আপোনাৰ গুৱাহাটী মহানগৰীৰ চাইকেল ট্ৰেক বুলি কয় এইটো, এই ৰাস্তাটোত এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰে। আপোনালোকক মই যিমান পাৰোঁ দেখিবলৈ ট্ৰাই কৰিছোঁ, এই গৰুটো এনেকৈ পেলাই থৈ যোৱাটো কিমান দূৰ যুক্তিসংগত আপোনালোকে ভাবিছেনে? কিমান দূৰ স্বাস্থ্যসন্মত কথা? ইয়াতে কিছুমান গো সুৰক্ষা সমিতি থাকে, গো প্ৰেমিক মানুহ থাকে, তেওঁলোক ক'ত আছে বাৰু? এতিয়া এটা প্ৰশ্ন হয়, তেওঁলোক ক'ত আছে? তেওঁলোকে কিয় এইটো চোৱা নাই? এই ব্যৱস্থাটো কিয় কৰা নাই? এনেকৈ পেলাই থৈ যোৱাৰ পিছত কি হ'ব পাৰে আপোনালোকক? এইটো এটা জনবহুল, এপিনে কিমান গাড়ী মটৰ পাৰ হয় আপোনালোকে দেখিছেনে? ইয়াৰে ৰাস্তাটোৰ কিনাৰতে এনেকৈ পেলাই থৈ গৈছে মানুহসকলে। এইটো পেলাই থৈ যোৱাটো কিমান যুক্তিসংগত? এতিয়া গো সুৰক্ষা সমিতি, গোমাতা জিন্দাবাদ কোৱা মানুহসকল ক'ত আছে? তেওঁলোকে ইয়াৰ কিবা বিকল্প কৰিবনে? এই বস্তুটো ডিছপ'জ কৰিবলগীয়া কোনো ব্যৱস্থা নাইনে? নিৰ্দিষ্ট শ্মশান, ডাম্পিং গ্ৰাউণ্ডত পেলাব নোৱাৰেনে? এনেকৈ যে ৰাস্তাৰ মাজত পেলাই থৈ যায় ভৰিটো। গোমাতাৰ বিলয় মুখ গুলতি পৰি আছে, মানুহসকলৰ কোনো গুৰুত্ব নাই, ইয়াতে এনেকৈ পেলাই থৈ যায় মেইন ৰাস্তাৰ কিনাৰতে। এইটো এটা ৰাস্তা, খুব দীঘল, খুব হেৰি, সদা ব্যস্ত জনবহুল পথ, এই পথতে পেলাই থৈ যায়।